হইলো তোর পরীক্ষা কেন হয়েছে? এ পরীক্ষা আজি পাপা একদম ফালি দিছো, একদম পুরা ফালি দিছো, কইছ না নকা ইজি কোয়েশ্চন আহিছে নহয়। আ হয় নেকি, বহুত উজু কোয়েশ্চন আহিছে নেকি? এ একদম উজু কোয়েশ্চন আহিছে পাপা, একদম পুরা ফালি দিলো মই। কোশ্চন বাউট প্রথম প্রশ্ন কিটা কি লিখিলি? প্রশ্ন বেছি নাহে নহয়, 10টা হে আহিছিলে। কোশ্চন বাউট কোন কিটা পাইলি আৰু কি কি লিখিলি ক? এ প্রথমটো একদম উজু আহিছিলে মই পুরা লিখিলো। তাৰপৰা সেকেণ্ডটো আহিছিলে মধ্যাকাশন শক্তি কাক বোলে, প্ৰথম ডোখৰ পাহৰি থাকিলোঁ কিন্তু পিছৰ ডোখৰ লিখিলোঁ মই। পিছৰ ডোখৰ যি লিখিল তাকে কচোন মোক। মধ্যাকাশন শক্তি কাক বোলে আহিছিলে, মই লিখিলোঁ তাকে মধ্যাকাশন শক্তি বোলে, প্ৰথম ডোখৰ পাহৰি থাকিলোঁ খালি পিছৰ ডোখৰ পৰা লিখিছোঁ। অ পাৰিছ পাৰিছ, তই পূৰা পাৰিছ, নপঢ়িলে আৰু পাৰিবি তই। আৰু পিছৰকেইটা কি লিখিল ক? 3 নম্বৰটো আহিছিলে মই নোৱাৰিলোঁ, 4 নম্বৰটো ইফালে আছিলে মই দেখি নাপালোঁ, 5 নম্বৰটো কৰিছোঁ আধা আধি, 6 নম্বৰটো অকণ কৰিলোঁ, 7 নম্বৰটো মই নেদেখিলোঁ ইফালে আছিলে, 8 নম্বৰটো নোৱাৰিলোঁ, 10 নম্বৰটো পূৰা লিখিছোঁ। পাছ কৰিবি নে পিছে তই? এই পাপা পাছ কৰিমেই মই, 100% কৰিম পাছ। হ'ব হ'ব, তই যিমান যি লিখিলি মই গম পাই গ'লোঁ তই পাছ কৰিবি নে ফেইল কৰিলি, এইবাৰ যি হ'ল হ'ল, ইবাৰকে তই ভালকৈ পঢ়িবি, 90% আনিবই লাগিব। এই পাপা মই ভালকৈ পঢ়িম নহয়, ইবাৰকে একদম 100% আনিম একদম। ভালটো কোৱা নাই মই, ভাল কথাই কৈছোঁ, 90% লাগিবই মোক, নহ'লে ঘৰৰ পৰা ওলাই যাবি। মই কি ভালটো কথা ক'লোঁ, তুমিয়ে চোন প্ৰথমতে ভালটো কথা কৈছা, 90% মই আনিব পাৰোঁ নেকি, কি যে কথা কোৱা তুমি। নোৱাৰিলে হ'ব, নোৱাৰিলে তই ঘৰলৈ নাহিবি যোনদিনাখন ৰিজাল্ট দিব। হ'ব হ'ব মই এতিয়া যাওঁ। আজি মনে মনে যাব লাগিব, পাপাই মাতিলে চেচ, ৰিজাল্ট দিলে নহয়, সেইদিনাটো পাপাই কৈছিলে মোক ঘৰলৈ নাহিবি বুলি ফিল কৰিলে, চালা নেমাতিলে হয় দেই। হৈ লোৱা কি তললৈ চাই চাই গৈছ, চালা মাতিলে, এই নাই এনেই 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 বেছি তললৈ চাই গৈছোঁ মই। ঐ তহঁতৰ ৰিজাল্ট আজি দিব হেনো শুনিছিলোঁ, কি হ'ল ৰিজাল্ট? অঁ ৰিজাল্ট দিলে আজি দিয়াটো, কি হ'ল ৰিজাল্ট ক তোৰ? সেইদিনাখন মই কি কৈছিলোঁ তোৰ মনত আছে নহয়, যদি আছে তেনেহ'লে পাছ কৰিছ চাগে তই আজি, সোনকালে ক ৰিজাল্টটো কি হ'ল। পাপা মানে প্ৰিন্সিপালৰ ল'ৰায়ো ফেইল মাৰিছে। প্ৰিন্সিপালৰ বাৰ্থডে, তোৰ ৰিজাল্ট ক, তোৰ কি হ'ল? কেৰাণীৰ ল'ৰায়ো ফেইল কৰিছে। আৰে কেৰাণীৰ কথা বাদ দে, তোৰ কথা ক, তোৰ কি হ'ল ৰিজাল্ট? অংক মাষ্টৰৰ পুতেকো ফেইল কৰিছে। তই মূৰ্খ, তোৰ ৰিজাল্ট ক কি হ'ল? চকীদাৰ ল'ৰায়ো ফেইল কৰিছে। আৰে কি বাই বাই একে ধৰা কৈছ, ভালকৈ ক তোৰ কি হ'ল ৰিজাল্ট? আরে যেতিয়া প্রিন্সিপাল কেরানি চকিদার লড়াই ফেল করেছে, তুমি নিজে গম পাই গলা সাকে তোমার লড়ার রেজাল্ট কি হয়েছে, তুমি কি প্রধানমন্ত্রী নেকি যে তোমার লড়াই পাস করব? ধৈর্য আল্লাহ।